গাইজ স্বাগতম জানাইছো মই অন্য এটা ভিডিও লৈ মই ফরিদ আৰু আপোনালোকে চাই আছে ফরিদ ব্লগস মুড প্ৰণয়ৰে উখা মই বুলিলে পা আজি টপিকটো এটোৱে হ'ব যে আজিকালি বৰ্তমান যুগ যোনটো চলি আছে ফটোগ্ৰাফী ভিডিঅ'গ্ৰাফী কিবাকিবি ধেৰ গ্ৰাফিক্স চলি আছে আৰু যুগ তো এনেকুৱা আমাৰ নৰ্থ লখিমপুৰত মই শুনিব পাইছোঁ এনেকুৱা এখন তাৰমানে ষ্টুডিঅ' খুলিছে তাত ইনডোৰ শ্বুট মানে সকলো ধৰণৰ মানে বিয়াৰ পৰা লৈ এনেকুৱা আপোনাৰ ইনডোৰৰ পৰা লৈ আউটডোৰৰ পৰা লৈ সকলো ধৰণৰে তাত ফটোগ্ৰাফী কৰে তো বলক চাওক কেনেকুৱা কি বনাইছে কোন কোন আছে ওনাৰজনৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আৰু সকলোৱে চাই থাকক লাগতিয়াল বস্তু যে এনেকুৱা এটা কথা আপোনালোকে বিয়া বাৰু পাতিছে তাত শ্বুট কৰিব লাগে ফটো শ্বুট কৰিব লাগে আৰু এনেকুৱা ধৰণৰ কথা নহয় ফটো শ্বুটটো সকলোৱে কৰিব নোৱাৰে পাৰে কিন্তু কিবা এটা খেলি মেলি কাৰণে সকলোৱে কৰিব নোৱাৰে তো ৱেডিং শ্বুটো হয় তো আপোনালোকে চাওক দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম আহি আহি পালোঁ নৰ্থ লখিমপুৰ যোনখন কলেজ আছে কলেজখনৰ প্ৰথম গেট আছে এই ছেকেণ্ড গেট আছে এইটো ছাইডে ছেকেণ্ড গেটৰ ওচৰতে এই বিবেকানন্দ কেন্দ্ৰ আছে ঠিক কেন্দ্ৰৰ ছাইডেদিয়ে এই দোকান এখন আছে দোকানখনৰ ছাইডেদিয়ে সোমাই গ'লে ষ্টুডিঅ'খন পাই যাব ঠিক আছে তো আপোনালোকে চাই থাকক ভিতৰত যাওঁ আমি কথা পাতিবলৈ চেষ্টা কৰোঁ সিহঁতৰ লগত ঠিক আমি সোমাই আহিলোঁ গলিটোৰ ভিতৰেদি সৌখন যে গাড়ীখন ৰখি আছে গাড়ীখনৰ ওচৰতে আছে চাই থাকক আহি আহি পাই গ'লোঁ এইখনে হৈ গ'ল দাপোন ষ্টুডিঅ' এতিয়া বৰ্তমান নতুনকৈ খোলাৰ কাৰণে এতিয়ালৈকে বৰ্তমান কোনো বেনাৰ চেনাৰ লগোৱা নাই নতুনকৈ খোলা হৈছে ভিতৰত যাওঁ ভিতৰত গৈ কথা বতৰা পাতিবলৈ চেষ্টা কৰোঁ দোকানখনৰ ওনাৰৰ লগত আপোনালোকে চাই থাকক আহি আহি দোকানখনৰ ভিতৰত সোমাই গ'লোঁ ষ্টুডিঅ' হয় একচুৱেলি দোকান হয় ষ্টুডিঅ' হয় ষ্টুডিঅ'ৰ অনাৰজন আছে তহি আহা বেছি হেৰি হৈছে এজনে হৈ গ'ল তহিত ভাইটিৰ নিচিনাই আৰু লাজ কৰিছে আহা মানে দোকানখন খোলা কিমান দিন হ'ল বিশ দিনমান হ'ল এতিয়া এতিয়ালৈকে কোনো ধৰণৰ মানে একো বেনাৰ চেনাৰ বনোৱা নাই অলপ ভিতৰত নতুনকৈ খোলা হৈছে কাৰণে এতিয়ালৈকে বৰ্তমান একো ধৰণৰ তেনেকুৱা ব্যৱস্থা কৰা নাই অতি সোনকালে হ'ব কেনেকুৱা কেনেকুৱা শ্বুট মানে ইনডোৰ শ্বুট কৰা আউটডোৰ কৰা নাই আৰু ভিডিঅ' কভাৰ বিয়া ফটো বিয়া ফটো ৱেডিংছৰ ফটো হেৰি কৰা হয় আপোনালোকে দেখিবলৈ চেষ্টা কৰে এনেই ইয়াত ইডিট চিডিট কৰি বৰ্তমান ইডিট চিডিট কৰি পাৰ পিচ মানে কিমান লোৱা ইডিট কৰিলে 70 হয় মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এখেতে এখেতৰ ষ্টুডিঅ'তে মাৰি দিয়া ফটো কেইখনমান ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম আপোনালোকে চাব কেনেকুৱা হৈছে কমেণ্টত জনাব এনেইটোতো তোমাৰ ধৰা ইয়াত কলেজৰ ষ্টুডেণ্ট বেছি হয় নে এনেকুৱা তাৰমানে নৰ্মেল ষ্টুডেণ্ট বেছি হয় কলেজৰ ষ্টুডেণ্ট বেছি হয় ন তো চাওক আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম বেক ক্লিপ লৈ পিনে দুখনমান মই শ্বৰ্ট দেখুৱাম আপোনালোকক আপোনালোকে চাই থাকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ যদি আপোনালোকৰ তেনেকুৱা ধৰণৰ আশা আছে ফটো শ্বুট কৰা বা কিবা কৰা আহিলেই হ'ল দাপোন ষ্টুডিঅ' আৰু ৰাস্তা দেখুৱাই আহিলোঁ কেনেকুৱা কোন ছাইডেদি সোমাই আহিব লাগে তো আপোনালোকে চাই থাকক ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব এণ্ড শ্বেয়াৰ কৰি দিব আৰু যদি বেছি ভাল লাগে তেনেহ'লে কমেণ্ট কৰি দিব আৰু তোমাৰ কিবা ক'বলৈ আছেনে সকলো আহিব আমাৰ দোকানলৈ বহুত ভাল বহুত ফেচিলিটি ধুনীয়া আপোনালোকে দেখিলে তো ইমানকৈ ভিডিঅ' সামৰণি মাৰিছোঁ বাই